নমস্কাৰ সকলোকে স্বাগত জনাইছোঁ। অসম কেবিনেটটো গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহ লয় আৰু এই অসম কেবিনেটখন হৈছিল 4 ছেপ্টেম্বৰ লখিমপুৰত হৈছিল। আৰু এই অসম কেবিনেটত কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছিল। সমজিলাৰ কাৰ্যকৰীকৰণৰ লগতে যি তৃণমূল পৰ্যায়ৰ কাৰ্যকৰী আৰু দক্ষ নাগৰিক কেন্দ্ৰিক প্ৰশাসনৰ প্ৰদানৰ লক্ষ্যৰে কেবিনেটটোৰ পৰা 8 অক্টোবৰ 2024 প্ৰথম পৰ্যায়ত 39খন সমজিলা মুঠ 78খন অধিসূচিত সমজিলাৰ ভিতৰত কাৰ্যকৰীকৰণত অনুমোদন জনাইছে। আৰু লগতে কেবিনেটে এক কেন্দ্ৰীয় স্তনত সমজিলাসমূহৰ প্ৰভাৱিত মুখ্য কাৰ্যালয় আৰু সমজিলাসমূহৰ নিযুক্তি দিব লগা জনশক্তিৰ গাঁথনি চূড়ান্ত কৰাৰ বাবেও অনুমোদন জনাইছে। প্ৰতিখন সমজিলাৰ 2গৰাকী সহকাৰী আয়ুক্তৰ সৈতে 1গৰাকী অতিৰিক্ত জিলা আয়ুক্ত নেতৃত্ব প্ৰদান কৰিব। কেবিনেট বিহাৰীৰ বাবে এটা চক্ৰ আৰু সমজিলা সৃষ্টিৰ বাবে অনুমোদন জনাইছে। আৰু লগতে ষ্টাৰ্ট আপ আৰু উদ্যোগিক আৰু বিনিয়োগ নীতিৰ সংশোধন। ৰাজ্যখনক উদ্যোগীকৰণ আৰু উদ্যমিতাক উৎসাহিত কৰাৰ অৰ্থে কেবিনেট অসম উদ্যোগিক আৰু বিনিয়োগ নীতি সংশোধনী 2024 আৰু অসম ষ্টাৰ্ট আপ নীতি সংশোধনী 2018ৰ সংশোধনত অনুমোদন জনাইছে। লগতে চাহ বাগিচাৰ যিসকল কৰ্মচাৰী বা কৰ্মচাৰীলৈ পূজাৰ বনচ অসম চাহ নিগম লিমিটেডৰ অন্তৰ্গত চাহ বাগিচাৰ কৰ্মচাৰী আৰু কৰ্মীসকলক দুৰ্গা পূজাৰ পূৰ্বে বনাচ প্ৰদান কৰাৰ পৰস্পৰ অব্যাহত ৰাখি কেবিনেট যোগ্য কৰ্মচাৰী আৰু কৰ্মীসকলৰ 20% বনাচ পৰিশোধৰ বাবে অনুমোদন জনাইছে। যোগ্য কৰ্মচাৰী আৰু কৰ্মীসকলক বনাচ হিচাপে মুঠ 8.13 কোটি পৰিশোধ কৰা হ'ব। বীৰ ৰাঘৱ মৰাণ দিৱস মৰাণ জনগোষ্ঠীৰ বীৰ ৰাঘৱ মৰাণৰ অৱদানৰ প্ৰতি শ্ৰদ্ধাঞ্জলি স্বৰূপে কেবিনেট বীৰ ৰাঘৱ মৰাণ দিৱসৰ বাবে 19 নৱেম্বৰ 2024 সীমিত বন্ধ ঘোষণা সন্দৰ্ভত কৰ্মচাৰীকৰণৰ অনুমোদন প্ৰদান কৰিছে। কৰ্মচাৰীসকল অনুমোদন প্ৰদান কৰিছে। শক্তিখণ্ডত ৰাজহুৱা সাহায্য বৃদ্ধিকৰণ জীৱন আৰু ঘৰুৱা শ্ৰেণীৰ অধীনত বিদ্যুৎ গ্ৰাহকসকলৰ সকাহ দিবলৈ কেবিনেট 2024 আৰু 2025 বিত্তীয় বৰ্ষৰ বাবে অসম শক্তি বিতৰণ কোম্পানী লিমিটেডৰ মুঠ 200 কোটি টকাৰ নিৰ্ধাৰিত সাহাৰ্যৰ অনুমোদন জনাইছে। জীৱন থাৰ শ্ৰেণী মুঠ 596,400 গ্ৰাহক আৰু ঘৰুৱা শ্ৰেণীত 55,67,039 গ্ৰাহকক এই সিদ্ধান্তৰ দ্বাৰা লাভান্বিত হ'ব। যিহেতুকে এই অৰ্থনৈতিকভাৱে দুৰ্বল শ্ৰেণীৰ বিদ্যুৎ গ্ৰাহকৰ বিত্তীয় সকাহ প্ৰদান কৰিব। লখিমপুৰৰ বিশেষ গুৰুত্বপূৰ্ণ কেইটামান সিদ্ধান্ত। উন্নয়নমূলক প্ৰকল্প 213 কোটি টকা বিধানসভা সমষ্টিৰ অনুযায়ী ৰঙানদী লগতে যিখিনি তো এইখিনি আছিল অসম কেবিনেটৰ মূল গুৰুত্বপূৰ্ণ যে কৰ্মচাৰীসকলৰ বনাচ 20% পাব।